হেল্ল' গাইজ, আজি মানে আপোনালোক সকলোৱে জানে আৰু ৰাতিপুৱা আপডেট দিছিলোঁ যিহেতু আজি হাবি বঙাবাৰীত এখন মহযুঁজ আছে, প্ৰায় ছয়বাহী পৰা 4 কিলোমিটাৰমান হ'ব। মানে তাত তাৰপৰা ধুনীয়াকৈ চাই কৰি মানে শেষ কৰিবলৈ আহি অলপ মাজে ঘৰ পাইছোঁহি। আৰু আপোনালোকক মানে আৰু ইয়াৰ পিছত মানে কালি অহাকালি 8 ফেব্ৰুৱাৰীত বগাত এখন ধুনীয়া ডাঙৰ মহযুঁজ কৰা হৈছে আৰু প্ৰায় মৰিগাঁও জিলাৰ পৰা 8 কিলোমিটাৰ আৰু গোলচাপ মন্দিৰ অলপ কাষতে চিনি পাতে। আপোনালোকে যিসকলে চিনি পাব ঠিকেই আছে, আৰু আপোনালোকে সকলোৱে মহ যা যা আছে সেইসকলে যাব আৰু চাই যিসকলে ভাল পায় সকলে যাব। আৰু কোনোবা যদি দূৰ যিহেতু যাব নোৱাৰে আপোনালোকে চিন্তা কৰিব নালাগে, মই পৰহিত যিহেতু মহযুঁজৰ ভিডিঅ' দিম। আৰু মানে আজি হাবি বঙাবাৰীত যিখন ধুনীয়া মহযুঁজ আছিলে আৰু মই তাৰ 3খনমান মহযুঁজক ভালকৈ আৰু ডাঙৰ মহৰ অংশতে কথা পাতি এইবিলাক কোনো ক'ত যাবলৈ সুধিব আহিছোঁ। যেনিবা তাত মানে বহুত মহ কিছুমান দূৰ মহ আজিয়ে আনিব যিহেতু বগৰাৰ কাৰণে, আৰু ধৰক কিছুমান কালিও আহিব। আপোনালোকে সকলোৱে যাব আৰু ময়ো যাম যিহেতু ভিডিঅ' বনাব আৰু দেখা পালে আপোনালোকে মাত খাই দিব আৰু আপোনালোকৰ কাৰণে ধুনীয়া ধুনীয়া মহযুঁজৰ ভিডিঅ' পাই থাকিব। আৰু মই ক'ত মহযুঁজ আছে এদিন বা দিন যেতিয়াই গম পাওঁ আপোনালোকক কৈ দিম বাৰু। আজিলৈ ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ।